নমস্কাৰ বন্ধু বান্ধৱী সকল ডিজিটেল নগাঁও জুলিলৈ স্বাগতম জনাইছোঁ যদি মোৰ চেনেলত নতুনকৈ আহিছে স্ক্ৰীনত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব আজি মোৰ থাম্বনেইলটো চাই আপোনালোকে গমেই পাইছে কিহৰ কাৰণে ভিডিঅ'টো কৰিব ওলাইছোঁ বলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকৰ কাৰণে এটা ভাল খবৰ একদম বহুত ভাল খবৰ কিয়নো অৰুণোদয় আঁচনি এপ্লাই অৰুণোদয় আঁচনিৰ এপ্লাই আপোনালোকে 7 জানুৱাৰীৰ পৰা কৰিব পাৰিব 7 জানুৱাৰীৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব তো আপোনালোকে অনলাইন এপ্লাই কৰিব নোৱাৰিব এইটো প্ৰক্ৰিয়া হ'ব অফলাইন আপোনালোকে বুজি পালে অফলাইন হ'ব আৰু কেনেকৈ কৰিব আপোনালোকে আপোনালোকৰ ৱাৰ্ড মেম্বাৰ বা ৱাৰ্ড কমিশনাৰৰ ওচৰত যাব সিহঁতে আপোনালোকক গোটেইখিনি প্ৰচেছ কৰি দিব আৰু আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে কি কি ডকুমেণ্টছ লাগিব আপোনালোকৰ ভোটাৰ আইডি আধাৰ কাৰ্ড আপোনালোকৰ বেংক পাছবুক একদম মাষ্ট বি আৰু যদি আপোনালোকৰ বেংক পাছবুক নাই কিন্তু আপোনালোকে সোনকালে আপোনালোকে কৰি লওক বেংক পাছবুক সোনকালে কৰি লওক আপোনালোকৰ বেংক পাছবুক লাগিবই আধাৰ কাৰ্ড ভোটাৰ আইডি পান কাৰ্ড এইবিলাক লাগিবই তো আপোনালোকে জানে কেনেকৈ মানে এইবিলাক ডকুমেণ্টছটো লাগে আপোনালোকৰ ফটোও লাগিব তো আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিবেদনখিনি আপোনালোকে শুনি লওক আজিৰ কেবিনেটত আমি লোৱা প্ৰথম সিদ্ধান্তটো হ'ল যে আমি অহা 31 মাৰ্চ তাৰিখৰ ভিতৰত অসমত 10,57,516 নতুন অৰুণোদয় হিতাধিকাৰী সংলগ্ন কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ এই মুহূৰ্তত আমাৰ অসমত অৰুণোদয় বেনিফিচিয়াৰী 17 লাখ আছে আৰু এই 17 লাখ অৰুণোদয় বেনিফিচিয়াৰীৰ লগত 10,57,516 নতুনকৈ সংযোজিত হ'ব তাৰ ফলত অৰুণোদয় বেনিফিচিয়াৰী সৰ্বমুঠ 27,77,000 পাবগৈ ইয়াৰ আবেদনৰ প্ৰক্ৰিয়া অহা জানুৱাৰী মাহৰ 7 তাৰিখৰ পৰা আৰম্ভ হ'ব 12 তাৰিখে প্ৰথম ডিষ্ট্ৰিক্ট লেভেল মনিটৰিং কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে গৈ হিতাধিকাৰীসমূহ আমি 20 ফেব্ৰুৱাৰীৰ ভিতৰত আমি নিৰ্বাচিত কৰিম কাৰোবাৰ ওজৰ আপত্তি আদি শুনাৰ পিছত আমি বহাগ বিহুৰ আগতে 10 এপ্ৰিলৰ যিটো ইনষ্টলমেণ্ট দিওঁ সেই ইনষ্টলমেণ্টত এই অতিৰিক্ত 10,57,000 বেনিফিচিয়াৰীয়ে অৰুণোদয় আঁচনি পাব পাৰিব এই গোটেই উইথ দিছ এডিশ্যন অফ 10,57,000 বেনিফিচিয়াৰী আমাৰ অৰুণোদয় আঁচনিত এতিয়া এনুৱেল আউটগো উইল বি 4,000 ক্ৰ'ৰ হ'ব আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব বহুতে ছাবস্ক্ৰাইব নকৰে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ